বন্ধু বান্ধবী সকল, আসাম কমন টেস্টৰ আজি যি পেপাৰ ওৱান আছিল গ্ৰেড ফ'ৰৰ, তাৰ ইংৰাজী প্ৰশ্নকাৰ্ডখনৰ পৰা মেমৰি বেষ্ট কেইটামান কুৱেশ্যন এনচাৰ আগবঢ়াব বিচাৰিছোঁ। প্ৰথম প্ৰশ্নত আছে, এ গ্ৰুপ অফ লায়ন, এজাক সিংহ কি বুলি কোৱা হয়, প্ৰাইড বুলি কোৱা হয়। ইয়াৰ এনচাৰ গৰ্জিয়াছৰ এণ্টনিম, অৰ্থাৎ গৰ্জিয়াছ বুলি ক'লে ধুনীয়া বা জাকজমকপূৰ্ণ অৰ্থ বুজায়, আৰু ইয়াৰ এণ্টনিমটো ডাল বা যিটো জধলা বা অশুৱনি এনেকুৱা অৰ্থ বুজায়। হেৰাছৰ এণ্টনিম, অৰ্থাৎ বিপৰীত শব্দ হেৰাছ বুলি ক'লে দিগদাৰি দিয়া অৰ্থ বুজায়, ইয়াৰ এণ্টনিমটো হ'ব কমফৰ্ট অৰ্থাৎ আৰাম দিয়া। ব্লুম বুলি ক'লে ফুলি উঠা অৰ্থ বুজায়, আৰু ফুলাৰ বিপৰীতটো হ'ব লেৰেলি যোৱা, উইল্ট। টিমিডৰ চিনোনিম অৰ্থাৎ টিমিডৰ সমাৰ্থক শব্দ বিচাৰিছে, টিমিড মানে ভয়াতুৰ, গতিকে ইয়াৰ এনচাৰ কাৱাৰ্ড। পম্পাছৰ চিনোনিম বিচাৰিছে, পম্পাছ বুলি ক'লে অহংকাৰী অৰ্থ বুজায়, আৰু ইয়াৰ চিনোনিম বা সমাৰ্থক শব্দটো হ'ব হটি। ভাৰ্চু বুলি ক'লে গুণ বুজায়, আৰু ইয়াৰ চিনোনিম হ'ব মৰেলিটি। তাৰপাছত আই অলৱেজ গেট নাৰ্ভাছ ৱেন আই হেভ টু স্পিক ডেচ এন অডিয়েঞ্চ বুলি এনেকুৱা প্ৰশ্ন আহিছিল, মই সদায় শ্ৰোতাৰ সন্মুখত কথা ক'বলৈ নাৰ্ভাছ হওঁ, এনেকুৱা অৰ্থ বুজাইছে, সন্মুখত বুজাইছে, গতিকে ইন ফ্ৰণ্ট অফ হ'ব। তাৰপিছত লাভ ফৰ ওৱানছ কাণ্ট্ৰি ইজ কল্ড, নিজৰ দেশক মৰম কৰাটোক ভাল পোৱাটোক আমি পেট্ৰিয়টিজিম বুলি ক'ম। তাৰপাছত নেক্সট, নো ষ্টুডেণ্ট অৰ টিচাৰ শ্বুড বি ডেচ দিচ ফেমাছ বুক, কোনো ছাত্ৰ বা কোনো শিক্ষকেই এই কিতাপৰ পৰা আঁতৰত থাকিব নালাগে, এনেকুৱা অৰ্থ বুজাইছে। ইয়াত গিভেন বুলিও এটা অপশ্যন আছিল বুলি শুনিছোঁ, কিন্তু গিভেন যদি দিয়া যায় তেতিয়া বাক্যটো নেগেটিভ চেঞ্চৰ হ'ব, কোনো ছাত্ৰ বা শিক্ষকে এই বিখ্যাত কিতাপটো দিব নালাগে এনেকুৱা হ'ব নোৱাৰে, গতিকে কোনো শিক্ষক বা ছাত্ৰ ছাত্ৰীয়ে এই কিতাপৰ পৰা আঁতৰত থাকিব নোৱাৰে বুজাব বিচৰা হৈছে, গতিকে নো ষ্টুডেণ্ট অৰ টিচাৰ শ্বুড বি উইদাউট দিছ ফেমাছ বুক, ইয়াৰ এনচাৰ হ'ব। তাৰপিছত এই নাম্বাৰ অফ ভেহিকলছ ট্ৰেভেলিং টুগেডাৰ আণ্ডাৰ এস্কৰ্ট ফৰ দ্য চেক অফ চেফটি ইজ কল্ড, নিৰাপত্তাৰ কাৰণে একেলগে যোৱা এস্কৰ্ট হিচাপে যোৱা গাড়ীবোৰক কি বুলি কোৱা হয়, কনভয় বুলি কোৱা হয়। তাৰপিছত ছাবমিট ইয়ৰ এছাইনমেণ্টছ ডেছ 10 days অফ দ্য এনাউন্সমেণ্ট, ঘোষণা কৰাৰ 10 দিনৰ ভিতৰত তোমাৰ এছাইনমেণ্টবোৰ ছাবমিট কৰা অৰ্থ বুজাইছে, গতিকে এইটো উইদিন 10 days হ'ব, 10 দিনৰ ভিতৰত। তাৰপিছত এ গিফটেড চাইণ্টিষ্ট নিউটন ডেচ চাম অফ দ্য মোষ্ট ফাণ্ডামেণ্টেল লজ ইন দ্য হিষ্ট্ৰি অফ চায়েন্স, বিজ্ঞানৰ বুৰঞ্জিত বিজ্ঞানী নিউটনে বহুতো প্ৰাথমিক আৱিষ্কাৰবোৰ কৰিছিল, এনেকুৱা অৰ্থ বুজোৱা হৈছে, গতিকে আৱিষ্কাৰ কৰিছিল অৰ্থ হ'লে ডিস্কভাৰ্ড আমি লিখিম। তাৰপিছত উই আৰ অল ৱৰিড এবাউট দ্য ডেস্ক কণ্ডিশ্যন অফ দ্য কোম্পানী, কোম্পানীৰ ডেস্ক অৱস্থাক লৈ সকলো চিন্তিত, কণ্ডিশ্যন এটা নাউন হয়, তাৰ আগফালে এটা এডজেক্টিভ লাগিব, গতিকে এইটো ফাইনেন্সিয়েল কণ্ডিশ্যন, আৰ্থিক অৱস্থা বুজাব বিচৰা হৈছে, গতিকে ইয়াৰ এনচাৰটো হ'ব ফাইনেন্সিয়েল। গতিকে এটা প্ৰশ্ন কি আছিল জানিব পৰা নগ'ল, এইখিনি প্ৰশ্নৰ উত্তৰসমূহ এতিয়া আগবঢ়ালোঁ, অন্য প্ৰশ্নসমূহ যদি পাওঁ তেতিয়াহ'লে নিশ্চয় আগলৈ আগবঢ়াই থাকিম। আজিলৈ সামৰিলোঁ, ধন্যবাদ।